লগাই দিছে ৰাইজক প্ৰথমে উৎকট গৰম আৰু উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি ৰাইজে কামনা কৰিছিল এজাক বৰষুণ কিন্তু যি বৰষুণ আহিল যোৱা তিনিদিন ধৰি বৰষুণ এৰাৰ নামেই লোৱা নাই আৰু কিমান দিনলৈ ৰাজ্যত আছে বৰষুণ আগন্তুক পাঁচ দিনলৈ ধাৰাসাৰ বৰষুণৰ আগজাননী পুনৰ জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যত পুনৰ প্ৰবল বৃষ্টিপাতৰ আগজাননী জাৰি কৰিছে অতি বৃষ্টিপাতৰ আগজাননী জাৰি কৰিছে ৰাজ্যত বিজুলী ঢেৰেকুণীৰে বৰষুণ আহিব ৰাজ্যত বজ্ৰপাত পৰিব সকলো সতৰ্কবাণী এই মুহূৰ্তত পুনৰ জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ৱেডাৰ আপডেট লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ স্বাগতম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ ৱেডাৰ আপডেট সবিস্তাৰে আপোনালোকক জনাম কাইলৈ একৈশ জুন আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ বাবে মুকলি পথাৰ মুকলি খেলপথাৰ বা মুকলি স্থানসমূহত ইতিমধ্যেই যথেষ্ট প্ৰস্তুতি চলাই থকা হৈছে আনকি ধাৰাসাৰ মুখলধাৰ বৰষুণৰ বাবে সমূহীয়াকৈ যি যোগ দিৱস উদযাপনৰ আয়োজন যি অনুশীলন কৰা হয় যোগৰ সেই অনুশীলনো আনকি ভালদৰে কৰিব পৰা নাই আৰু কাইলৈ আন্তৰ্জাতিক যোগ দিৱস গতিকে যোগ দিৱসতো বৰষুণে বিধি পথালি দিব নেকি সেই আশংকা কৰি থকাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে বতৰৰ আগলি বতৰা বতৰৰ বতৰা এই মুহূৰ্তত সতৰ্কবাণী লৈ আহিছোঁ আগন্তুক পাঁচ দিনলৈ ৰাজ্যত আগন্তুক পাঁচ দিনলৈ ধাৰাসাৰ বৰষুণ আহিব আমি মেপ আকাৰে আপোনালোকক সেই তথ্য জনাম বতৰ বিজ্ঞান কেন্দ্ৰই আজিৰ পৰা চৌবিশ জুন পৰ্যন্ত যি বতৰৰ আগজাননী জাৰি কৰিছে য'ত নেকি মুখলধাৰ বৰষুণ অতি বৃষ্টিপাতৰ এই সতৰ্কবাদী আৰু আগজাননী জাৰি কৰিছে আমি এখন এখনকৈ মেপৰ জৰিয়তে আপোনালোকক দেখুৱাম প্ৰতিটো দিনৰ তথ্য বিশ জুনৰ পৰা আমি আৰম্ভ কৰিম আজি অৰ্থাৎ বিশ জুনত অসম তথা উত্তৰ পূৰ্বাঞ্চলত অৰেঞ্জ আৰু য়েলো এলাৰ্ট জাৰি কৰা হৈছে এয়া চাওক বিশ জুনৰ মেপ য'ত বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰা এই তথ্য অনুসৰি য'ত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে অসম তথা উত্তৰ পূৰ্বাঞ্চলত সৰ্বাধিক জিলাত সৰ্বাধিক ৰাজ্যতে উম অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু তাত যিকেইটা চিহ্ন চিম্বলৰ জৰিয়তে মেঘ আৰু বৰষুণৰ চিহ্নৰ জৰিয়তে কোৱা হৈছে তাত অতিবৃষ্টিপাত ঠায়ে ঠায়ে অতিপাত বৃষ্টিপাত হ'ব কোন কোন জিলাত বৃষ্টিপাত বেছি হ'ব সেই তথ্য আমাৰ হাতত আছে সেয়াও আমি আপোনালোকক জনাম চাই থাকক এই মুহূৰ্তত ডিজিটেল লাইভত আৰু কোন কোন স্থানৰ পৰা এই মুহূৰ্তত লাইভ আপুনি চাই আছে জনাওক আপোনাৰ স্থানৰ নাম লগতে বৰষুণ দি আছে নেকি এইখিনি মুহূৰ্তত নে ৰ'দ ওলাইছে গুৱাহাটীৰ আকাশত কিন্তু এই মুহূৰ্তত সামান্য ৰ'দ দেখিবলৈ পোৱা হৈছে ৰদৰ তিৰবিৰণি এই মুহূৰ্তত গুৱাহাটীৰ আকাশত দেখিবলৈ পোৱা হৈছে আপুনি কোন স্থানৰ পৰা প্ৰিয়দৰ্শক এই মুহূৰ্তত চাই আছে লাইভ জনাওক আপোনাৰ মতামত আমি লাইভতে আপোনাৰ মতামত জনাম ৰদটো ওলাইছিলহে আগজাননী আহিলে চন্দন ডেকাই কৈছে হয় বৰষুণে এক প্ৰকাৰ আচলতে ৰাইজক এই মুহূৰ্তত অতিষ্ঠ কৰি তুলিছে সকলোৱে অকণমান ৰ'দ বিচাৰিছে এইখিনি মুহূৰ্তত কাৰণ সকলোৰে ঘৰে ঘৰে এতিয়া কাপোৰ শুকোৱা নাই কাপোৰ শুকাব নোৱাৰা অৱস্থা হৈছেগৈ কাৰণ মুখলধাৰ বৰষুণ ধাৰাসাৰ বৰষুণ অব্যাহত আছে প্ৰিয়দৰ্শক মই পুনৰ জনাইছোঁ কোন স্থানৰ পৰা আপুনি চাই আছে লাইভ নুৰুল নুৰুল বৰভূঞাই শিলচৰৰ পৰা চাই আছে তেওঁ মন মতামত আগবঢ়াইছে গোৱালপাৰাৰ পৰা চাই আছে মইনাল হকে হোজাইৰ পৰা শ্বহীদ আহমেদে এই মুহূৰ্তত লাইভ চাই আছে তেওঁ কমেণ্ট কৰিছে মঙ্গলদৈত ৰ'দ ওলাইছে তাপচ ডেকাই উল্লেখ কৰিছে সেই কথা ছয়গাঁৱৰ পৰা কাবে কাদিৰ আলীয়ে চাই আছে মহীউদ্দীনে ধুবুৰীৰ পৰা চাই আছে নুৰুল বৰভূঞাই শিলচৰত বৃষ্টি কি হ'ব কিমান হ'ব আমি সেই তথ্য জনাম চাই থাকক প্ৰিয়দৰ্শক বৰাকত কি কয় বতৰ বিজ্ঞান কেন্দ্ৰই কেনেকুৱা হ'ব বৰাক বতৰ নগাঁৱৰ পৰা কেশৱ বৰাই চাই আছে কোকৰাঝাৰৰ পৰা চাদ্দাম মণ্ডলে চাই আছে কোকৰাঝাৰত বৰষুণ হ'বনে কি হ'ব সেয়াও আমি জনাম আমাৰ হাতত আছে তথ্য সেয়া মোৰ পিছপিনৰ মেপত সেই তথ্য আছে মই জনাম আপোনালোকক ডক্টৰ চুলতান মহম্মদ আবু ছিদ্দিকে ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে কোন স্থানৰ পৰা তেওঁ চাই আছে সেই কথা অৱশ্যে তেওঁ নজনালে প্ৰণামী শইকীয়া নগাঁৱৰ পৰা চাই আছে অকণমান ৰ'দ দিয়াৰ কথা তেওঁ উল্লেখ কৰিছে নগাঁৱত ৰ'দ দিছে গুৱাহাটীতো এই মুহূৰ্তত সামান্য ৰ'দ দিছে দৰঙত ৰ'দ ওলাইছে অৰূপ কাকতি উল্লেখ কৰিছে ৰ'দ আহিছে হাজোৰ ৰামদিয়াত আকৌ বৰষুণ আহিলে অৱস্থা শোচনীয় হৈ পৰিব স্বাভাৱিকতেই বৰষুণ মুখলধাৰ বৰষুণ এতিয়া বানে যিধৰণৰ তাণ্ডৱলীলা চলাইছে আপোনালোকে কমেণ্ট কৰি থাকক মই সময়ে সময়ে আপোনালোকৰ কমেণ্ট পঢ়িম যি ধৰণৰ বৰষুণ চলি আছে আৰু এই বৰষুণৰ পৰিপ্ৰেক্ষিতত যি অৱস্থাৰ সৃষ্টি হৈছে চৌদিশে বান বিভীষিকাই এই মুহূৰ্তত জনজীৱন বিপৰ্যস্ত কৰি তুলিছে আৰু এই পৰ্যন্ত এই মুখলধাৰ বৰষুণৰ ফলত ৰাজ্যৰ ঊনৈছখনকৈ জিলা বানত আক্ৰান্ত হৈছে ঠায়ে ঠায়ে মথাউৰি ছিগিছে নৈ উপনৈসমূহৰ জলপৃষ্ঠ এনেদৰে ওফন্দি উঠিছে যে মুহূৰ্তৰ ভিতৰতে মথাউৰি ছিগিছে এখনৰ পিছত আনখন গাঁও প্লাৱিত হৈছে শতাধিক গাঁও বৰ্তমান পানীৰ তলত লক্ষাধিক লোক এক লাখ ষাঠি হাজাৰৰো অধিক লোক বৰ্তমান পানীত ক্ষতিগ্ৰস্ত হৈছে বানত ক্ষতিগ্ৰস্ত হৈছে সেই খবৰ জনাম বিশ জুনৰ কথা আমি জনাইছো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে একৈশ জুনত অৰেঞ্জ এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে একেদৰে সমগ্ৰ অসমতে মুখলধাৰ বৰষুণ বৃষ্টিপাত বজ্ৰপাতৰ সম্ভাৱনাৰ কথা জাৰি কৰিছে আগজাননী সতৰ্কবাণী জাৰি কৰিছে বাইশ জুনতো য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত যিকেইটা চিহ্নৰ জৰিয়তে সতৰ্কবাণী জাৰি কৰিছে মেঘ বগা আৰু ধোঁৱাবৰণৰ এই মেঘৰ চিহ্নৰ জৰিয়তে বজ্ৰপাত আৰু গাজনী ধুমুহা বৰষুণৰ আগজাননী জাৰি কৰিছে বিজুলী ঢেৰেকণিৰে বৰষুণ আহিব বজ্ৰপাত পৰিব কাৰণ এইবাৰ যদি চাওঁ আমি চলিত বৰ্ষত বজ্ৰপাতত বহু লোকে প্ৰাণ হেৰুৱাইছে ধনজনৰ হানি হৈছে বজ্ৰপাতত বহু পৰিয়ালৰ ক্ষতি হৈছে বহুজনে প্ৰাণ হেৰুৱাইছে বহু পশুধনৰ মৃত্যু হৈছে বজ্ৰপাতত গতিকে এইকেইটা দিনত আগন্তুক চাৰিটা দিনত সাৱধানে থাকক মুকলি পথাৰলৈ যোৱাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰক আৰু সেইবাবে সতৰ্কবাণী লগতে আন এটা চিনৰ জৰিয়তে মুখলধাৰ বৰষুণ হ'ব বুলি কোৱা হয় যিটো কলা ৰঙৰ বৰষুণ আৰু মেঘৰ চিহ্নত বতৰ কেনেকুৱা হ'ব তেইছ জুনত যদি আমি চাওঁ তেইছ জুনতো সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে সম্পূৰ্ণৰূপে হালধীয়া এয়া চাওক অসম উত্তৰ পূৰ্বাঞ্চল সম্পূৰ্ণৰূপে হালধীয়া হৈ আছে আৰু ইয়াত বজ্ৰপাত পৰিব মুখলধাৰ বৰষুণ হ'ব অতি বৃষ্টিপাত হ'ব বিজুলী ঢেৰেকণেৰে বৰষুণ আহিব তেইছ জুনত একেদৰে চৌব্বিছ জুনত কেনেকুৱা হ'ব সেয়াও জনাওঁ আপোনালোকক চৌব্বিছ জুনতো অৰেঞ্জ এলাৰ্ট আৰু য়েল' এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ চৌব্বিছ জুন পৰ্যন্ত কিন্তু বতৰে আপোনাক ত্ৰাহি মধুসূদন সোঁৱৰাব পাৰে বান বিভীষিকাই তাণ্ডৱ চলাব পাৰে খহনীয়াই তাণ্ডৱ চলাব পাৰে ভূমিস্খলনে তাণ্ডৱলীলা চলাব পাৰে আৰু সেইবাবেই এই সতৰ্কবাণী অত্যন্ত প্ৰয়োজনীয় আপুনিও জনাতো কাৰণ আপোনাৰ যদি কাম আছে যদি বিপদজনক স্থানত আছে আপুনি সতৰ্কতামূলক ব্যৱস্থা এতিয়াই গ্ৰহণ কৰক চিন্তা কৰক চৌব্বিছ জুন পৰ্যন্ত কিন্তু অসম উত্তৰ পূৰ্বাঞ্চলত মুখলধাৰ বৰষুণ উত্তৰ পূৰ্বাঞ্চল যদি মেঘালয় অৰুণাচলত মুখলধাৰ বৰষুণ অব্যাহত থাকে তেতিয়াহ'লে কিন্তু অসমৰ পৰিস্থিতি অত্যন্ত ভয়ানক হৈ উঠিব পাৰে এফালে যদি ভূটানৰ পৰা নামি অহা পানীয়ে প্লাৱিত কৰিছে ইতিমধ্যে বৰপেটাৰ বিভিন্ন স্থান নলবাৰীৰ বিভিন্ন স্থান দৰঙৰ বিভিন্ন স্থান ইতিমধ্যে বাঢ়নি পানী ওফন্দি উঠিছে নৈ উপনৈসমূহৰ আৰু যদি এই পৰিস্থিতি অপৰিৱৰ্তিত হৈ থাকে অৰ্থাৎ বৰষুণ অব্যাহত থাকে তেতিয়াহ'লে কিন্তু পৰিস্থিতি অত্যন্ত জটিল হৈ পৰিব বানপীড়িত অঞ্চলসমূহত এয়া চৌব্বিছ জুনত পুনৰ অৰেঞ্জ এলাৰ্ট আৰু য়েলো এলাৰ্ট জাৰি কৰা হৈছে একেদৰে আমি বিভিন্নজন দৰ্শকে এই মুহূৰ্তত জনাইছে বৰাকত বতৰ কেনেকুৱা হ'ব লগতে কোকৰাঝাৰত বতৰ কেনেকুৱা হ'ব ধুবুৰীত কেনেকুৱা হ'ব সেই কথাও ইতিমধ্যে বিভিন্নজনে জানিব বিচাৰিছে সেই মেপ মোৰ লগত আছে মই জনাম আপোনালোকক এইখিনি মুহূৰ্তত বিজয়নগৰৰ পৰা জেহিৰুল আলীয়ে ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে হোজাইত হোজাই কপিলিত বানপানী হৈছে শ্বাহিদ আহমেদে এই কথা জনাইছে আমি প্ৰতিদিনে কপিলিৰ খবৰ জনাই আহিছোঁ কপিলি ওফন্দি উঠিছে উমৰাংচুৰ শ্লুইচ গেট খুলি দিয়া হৈছিল শেহতীয়াকৈ আৰু সেই কপিলি ওফন্দি উঠি ইতিমধ্যে কামপুৰৰ বিভিন্ন প্ৰান্তত বানৰ তাণ্ডৱ চলাইছে হোজাইত বানৰ তাণ্ডৱ চলাইছে ৰামপুৰত নলবাৰীৰ ৰামপুৰত ৰ'দ দিছে জাকিৰ হুছেইনে কৈছে দিলীপ কুমাৰে যোৰহাটৰ পৰা কৈ আছে চাই আছে মৃণাল শইকীয়া তেওঁ চাই আছে গুৱাহাটীৰ পৰা দিগন্ত কলিতাই চাই আছে হাইলাকান্দি ৰ'দ হৈছে ৰ'দ ওলাইছে পল সান্তুই এই কথা কৈছে আমাক কমেণ্টযোগে ফানুচ আলি লখিমপুৰত ৰ'দ ওলাইছে বিজনীৰ পৰা চাই আছে বলোৰাম চৰকাৰে বিজয় দত্তই উল্লেখ কৰিছে কি যে হ'ব কাৰণ বতৰে ইতিমধ্যে অতিষ্ঠ কৰি তুলিছে ৰাইজক এইবাৰ আহোঁ আমি কোন জিলাত কেনেকুৱা ধৰণৰ বতৰ হ'ব পাৰে আমি বিছ জুনৰ পৰা যদি চাওঁ বিছ জুনত ক'ত কেনেকুৱা ধৰণৰ আগজাননী জাৰি কৰা হৈছে আমি নামনি অসমৰ পৰাই প্ৰথমে অসম সম্পূৰ্ণৰূপে অৰেঞ্জ কমলা ৰং কমলা ৰং দেখিবলৈ পোৱা হৈছে নামনি অসমত যিকেইটা চিহ্ন যি চিহ্নৰ জৰিয়তে অতি বৃষ্টিপাত হেভি টু ভেৰি হেভি ৰেইনৰ কথা উল্লেখ কৰিছে মুখলধাৰ বৰষুণৰ পৰা অতি মুখলধাৰ বৰষুণ আৰু এই জিলাকেইখন হৈছে বজালী বৰপেটা গোৱালপাৰা বঙাইগাঁও চিৰাং কোকৰাঝাৰ আৰু ধুবুৰী এই আটাইকেইখন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আজিৰ দিনটোত এই জিলাকেইখনত কিন্তু বতৰে পুনৰ একেৰে বাক্সা তামুলপুৰ নলবাৰী কামৰূপ মেট্ৰ আৰু কামৰূপ ৰুৰেলত ইয়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে কিছু সামান্য ৰোড ওলাইছে এয়া ভাল কথা ৰাইজে কিছু সকাহ পাইছে কাৰণ ৰোড বিচাৰি ৰাইজে এতিয়া হাৰাশাস্তি হাবাথুৰি খাবলগীয়া হৈছে একেদৰে অৱশ্যে চিন্তাৰ কোনো কাৰণ নাই ওদালগুৰি দৰং মৰিগাঁও নগাঁও আৰু হোজাই এইকেইখন জিলাত কোনো ধৰণৰ সতৰ্কবাণী জাৰি কৰা হোৱা নাই বতৰ ফৰকাল হব বুলি উল্লেখ কৰিছে একেদৰে পশ্চিম কাৰ্বি আংলং ডিমা হাচাও আৰু কাৰ্বি আংলংতো য়েলো এলাৰ্ট জাৰি কৰা হৈছে আমি যদি বৰাকলৈ আহোঁ বৰাক তিনিওখন জিলাত বজ্ৰপাত মুখলধাৰ বৰষুণৰ আগজাননী জাৰি কৰা হৈছে তিনিওখন জিলাৰ বিশেষকৈ কৰিমগঞ্জত ইতিমধ্যে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বানে তাণ্ডৱলীৰা চলাইছে হাইলাকান্দি পুনৰ এজনৰ মৃত্যু হৈছে কৰিমগঞ্জত শেহতীয়াকৈ কুচিয়াৰা চিংলা আৰু লংগাই নৈৰ বাঢ়নি পানীয়ে ইতিমধ্যে প্লাৱিত কৰি তুলিছে বহু অঞ্চল বহু গাঁও এই মুহূৰ্তত পানীৰ তলত কৰিমগঞ্জ চহৰৰো কিছু কিছু অংশ পানীৰ তলত লগতে বিস্খলনৰ ঘটনাটো প্ৰাণ হেৰুৱাইছে একেটা পৰিয়ালৰে পাঁচজনে কালিৰ দিনটোত এয়া বৰাক খবৰ আমি জনাইছোঁ একেদৰে কাৰ্বি আংলঙৰ কথা জনালো শোণিতপুৰ বিশ্বনাথ উত্তৰ অসমৰ শোণিতপুৰ বিশ্বনাথত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে তাত বৰষুণ আহিব লখিমপুৰত বৰষুণ আহিব ধেমাজিত বৰষুণ বজ্ৰপাত আছে একেদৰে উজনি অসমলৈ যদি চাওঁ আমি উজনি অসমত তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ লখিমপুৰ ধেমাজি এই আটাইকেইখন জিলাত বৃষ্টিপাতৰ আগজাননী জাৰি কৰিছে আৰু তাৰ মাজতে ধেমাজি আৰু লখিমপুৰত বজ্ৰপৰাৰো সতৰ্কবাণী জাৰি কৰা হৈছে এয়া বিশ জুন একৈছ জুনত অৱশ্যে উজনি অসমৰ পৰা যদি আমি চাওঁ উজনি অসমত বিশেষ কোনো চিন্তাৰ কাৰণ নাই তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ মাজুলী যোৰহাট শিৱসাগৰ গোলাঘাট পৰ্যন্ত বতৰ ফৰকাল হৈ থাকিব কিন্তু উত্তৰ অসমৰ লখিমপুৰ আৰু ধেমাজিত বৰষুণ আছে বজ্ৰপাত আছে সেই সতৰ্কবাণী জাৰি কৰিছে একেদৰে বিশ্বনাথ শোণিতপুৰতো বৰষুণ বজ্ৰপাতৰ আগজাননী ডিমা হাছাওত পুনৰ য়েল্ল' এলাৰ্ট য'ত বজ্ৰপাত বৰষুণ অতি বৃষ্টিপাত কাছাৰত হাইলাকান্দিত কৰিমগঞ্জতো বৰষুণৰ আগজাননী জাৰি কৰিছে ডিমা হাছাটো বজ্ৰপাত আৰু বৰষুণ থকাৰ কথা উল্লেখ কৰিছে নামনি অসম চাম একৈছ জুনত নামনি অসম কালৈ আন্তৰ্জাতিক যোগ দিৱস আন্তৰ্জাতিক যোগ দিৱসৰ আনন্দত বৰষুণ বতৰে বিধি পথালি দিব পাৰে সেই আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আৰু তাত অতি বৃষ্টিপাত হ'ব তামুলপুৰ বৰপেটা বজালী বাক্সা এইকেইখন জিলাত য়েল্লো এলাৰ্ট অতিপাত বৃষ্টিপাত হ'ব লগতে চিৰাঙত য়েল্লো এলাৰ্ট কামৰূপ মেট্ৰৰ খবৰ জনাম কামৰূপ মেট্ৰত অৱশ্যে বতৰ কাইলৈ ফৰকাল হৈ থাকিব বুলি কৈছে কামৰূপ ৰুৰেলতো য়েল্লো এলাৰ্ট আছে বজ্ৰপাত আছে বৰষুণ আছে গোৱালপাৰাত বৰষুণ আছে একেদৰে অৰেঞ্জ এলাৰ্ট জাৰি কৰা আছে বঙাইগাঁও কোকৰাঝাৰ আৰু ধুবুৰীত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু এই জিলাকেইখনত অতিপাত বৃষ্টিপাত হ'ব বুলি সতৰ্কবাণী আৰু আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ এয়া একৈশ জুন আমি বাইছ জুন চাম বাইছ জুনতো নামনি অসমৰ পৰা আহিছো নামনি অসমৰ কোকৰাঝাৰ চিৰাং বঙাইগাঁও বৰপেটা গোৱালপাৰা বাক্সা বজালী নলবাৰী আৰু তামুলপুৰ পৰ্যন্ত য়েল্ল' এলাৰ্ট তাৰ মাজতে ধুবুৰীত অৱশ্যে কোনো ধৰণৰ সতৰ্কবাণী জাৰি কৰা হোৱা নাই এফালে মধ্য অসমলৈ আহিম আমি উত্তৰ অসমলৈ যাম কামৰূপ মেট্ৰৰ কথা যদি কওঁ কামৰূপ মেট্ৰ' কামৰূপ ৰুৰেল দৰং মৰিগাঁও ওদালগুৰি শোণিতপুৰ বিশ্বনাথ নগাঁও হোজাই ৱেষ্ট কাৰ্বি আংলং এই জিলাকেইখনত কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই বাইছ জুনত বতৰ কিছু ফৰকাল হৈ থাকিব যদিও কাৰ্বি আংলংত কিন্তু প্ৰচণ্ড বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছে একেদৰে গোলাঘাটত বজ্ৰপাত আৰু বৰষুণ আছে আনহাতে উজনি অসমৰ প্ৰায়কেইখন জিলাতে বাইছ জুনৰ বতৰ ফৰকাল হৈ থাকিব আমি তেইছ জুনলৈ আহিম তেইছ জুনত বতৰ কেনেকুৱা হ'ব উজনি অসমৰ পৰা আহিছোঁ পুনৰবাৰ উজনি অসমত তিনিচুকীয়াত বজ্ৰপাত আছে বৰষুণ আছে ডিব্ৰুগড়ত বৰষুণ আছে চৰাইদেউত বজ্ৰপাত আৰু মুখলধাৰ বৰষুণ শিৱসাগৰৰ এটা অংশত মুখলধাৰ বৰষুণ আছে যোৰহাটত অৱশ্যে চিন্তাৰ কাৰণ নাই মাজুলী লখিমপুৰ ধেমাজিত বতৰ ফৰকাল থাকিব তেইছ জুনত গোলাঘাটত বজ বজ্ৰপাতৰ সতৰ্কবাণী কাৰ্বি আংলঙত বজ্ৰপাতৰ সতৰ্কবাণী ডিমা হাছাও আৰু বৰাক কাছাৰ হাইলাকান্দি কৰিমগঞ্জত কোনো ধৰণৰ সতৰ্কবাণী জাৰি কৰা নাই তেইছ জুনটো ভালদৰে যাব পাৰে বতৰ একেদৰে একেদৰে যদি চাওঁ আমি মধ্য অসমলৈ আহোঁ নগাঁও ৱেষ্ট কাৰ্বি আংলং মৰিগাঁও ইফালে দৰং শোণিতপুৰ বিশ্বনাথ ওদালগুৰি কামৰূপ মেট্ নলবাৰী কামৰূপ ৰুৰেল তেইছ জুনত বতৰ যথেষ্ট ভাল থাকিব সতৰ্কবাণী কোনো ধৰণৰ জাৰি কৰা হোৱা নাই এইখিনি মুহূৰ্তত কিন্তু নামনি অসমত পুনৰ তেইছ জুনতো য়েলো এলাৰ্ট জাৰি কৰা হৈছে আৰু এই জিলাকেইখন হৈছে তামুলপুৰ বাক্সা বজালী বৰপেটা গোৱালপাৰা বঙাইগাঁও চিৰাং কোকৰাঝাৰ আৰু ধুবুৰী এই আটাইকেইখন জিলাত বৃষ্টিপাত প্ৰবল বৃষ্টিপাত আৰু বজ্ৰপাতৰ ঠায়ে ঠায়ে বিশেষকৈ ধুবুৰীত বজ্ৰপাতৰ আগজাননী জাৰি কৰা হৈছে এইবাৰ আহিছোঁ আমি চৌব্বিছ জুন চৌব্বিছ জুনৰ আমি ইতিমধ্যে জনাইছোঁ চৌব্বিছ জুনত অৰেঞ্জ এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে চৌব্বিছ জুনত কিন্তু বতৰ যথেষ্ট প্ৰতিকূল হ'ব বুলি সতৰ্কবাণী ইতিমধ্যেই জাৰি কৰিছে গতিকে এনেকুৱা এটা পৰিস্থিতিত এফালে বান বিভীষিকা আনফালে ভূমিস্খলন আনফালে নৈ উপনৈসমূহৰ খহনীয়াৰ তাণ্ডৱ অব্যাহত আছে আৰু তাৰ মাজত যদি নেৰেনেপেৰা বৰষুণ হৈ থাকে তেতিয়াহ'লে সাৱধানতা কিন্তু আপুনি গ্ৰহণ কৰিবই লাগিব বিভিন্নজনে কমেণ্ট কৰিছে মণি জয়াই উল্লেখ কৰিছে বতৰ বহুত বেয়া অৱশ্যে মণি মণি জয়াই ক'ৰ পৰা কৈছে তেওঁ সেই কথা নজনালে ফণিধৰ বসুমতাৰী দহ দিন পাৰিলেও অসুবিধা নাই কেৱল ধান শুকুৱাব পৰা নাই তেওঁ ধান শুকুৱাব পৰা নাই কথা কৈছে লগতে তেওঁ ৰগৰ কৰি কৈছে বৰষুণ দি থাকিলে কঁঠাল খাম আম খাম কাৰণ এয়া ফলৰ বতৰ কঁঠাল আমৰ বতৰ সেই কথা তেওঁ উল্লেখ কৰিছে সীমান্ত ৰাজবংশীয়ে কৈছে ৰ'দ দিছে এতিয়া প্ৰাঞ্জল নেওগে যোৰহাটৰ বতৰ বেয়া হৈ আছে যোৰহাটৰ পৰা প্ৰাঞ্জল নেওগে জনাইছে খেত্ৰীত ৰদ দিছে জ্যোতিষ তেৰনে কৈছে আদিত্য বুঢ়াগোহাঁই গোলাঘাটত অলপ ফৰকাল হৈছে বতৰ এনেদৰে বিভিন্নজনে কমেণ্ট কৰিছে প্ৰিয়দৰ্শক আপোনালোকে কমেণ্ট কৰি থাকক ক'ৰ পৰা চাইছে আৰু লগতে বানত আক্ৰান্ত হৈছে নেকি আপোনাৰ অঞ্চল সেয়াও জনাওক আমাৰ সাংবাদিকে বিভিন্ন বাতৰি সংগ্ৰহ কৰি আছে বান আক্ৰান্ত অঞ্চলসমূহৰ যদি আপুনি কোনোবা বান আক্ৰান্ত অঞ্চলত আছে তাত বান বিভীষিকা হৈছে জলবন্দী হৈ আছে সেই কথাও জনাওক আমাৰ সাংবাদিকে আপোনাৰ ওচৰত থিয় হ'বলৈ চেষ্টা কৰিব লগতে আপোনাৰ সমস্যা আমি প্ৰশাসনৰ ওচৰলৈ লৈ আহিবলৈ চেষ্টা কৰিম প্ৰশাসনৰ দৃষ্টিগোচৰ প্ৰশাসনৰ কৰ্ণগোচৰ কৰাবলৈ আমি চেষ্টা কৰিম আৰু এয়াই হৈছে আগন্তুক পাঁচ দিনৰ বতৰৰ বতৰা গতিকে সাৱধানে থাকক সুৰক্ষিত হৈ থাকক তাৰে কামনা কৰিছোঁ আৰু এই মুহূৰ্তত ৱেডাৰ আপডেট এই ডিজিটেল লাইভৰ পৰা মই বিদায় লৈছোঁ ধন্যবাদ